নমস্কাৰ আৰম্ভ কৰিছো দিনটোৰ শিৰোনাম অৰস্মিতা গোস্বামী। টকা আৰু টিকটে জোকাৰিছে কংগ্ৰেছক। কংগ্ৰেছৰ বিৰুদ্ধে টকাৰ বিনিময়ত লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব প্ৰদানৰ অভিযোগ উঠিছে। দুলুৱা আহমেদৰ বিস্ফোৰণৰ পিছতে এতিয়া মুখ খুলিছে কংগ্ৰেছৰ সদ্য পদত্যাগী নেতা ৰমেন বৰঠাকুৰে। কংগ্ৰেছক 50 লাখ টকাৰ চেক দিয়াৰ স্বীকাৰোক্তিও দিছে ৰমেন বৰঠাকুৰে। ধনৰ বিনিময়ত টিকট কাণ্ড। কংগ্ৰেছৰ অন্দৰ মহলত জোকাৰণি তুলিছে দুলু আহমেদৰ এটা বিস্ফোৰণে। তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে, চাৰিটাত। তাৰ পিছতে ৰমেন বৰঠাকুৰৰ তাৎপৰ্যপূৰ্ণ মন্তব্য, মই 50 লাখ টকাৰ চেক দিছিলো। অৱশেষত দুলু আহমেদৰ অভিযোগ সম্পৰ্কত মুখ খুলিলে জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰমেন বৰঠাকুৰে। চেকখন মোৰ সিগনেচাৰ মোৰ একাউণ্টৰ পৰা হৈছে, এইটো সঁচা। অৱশ্যে ৰমেন বৰঠাকুৰে অস্বীকাৰ কৰিছে দুলু আহমেদৰ মূল অভিযোগটো। ৰমেন বৰঠাকুৰে দাবী কৰিছে দলীয় টিকটৰ নামত মই ধন দিয়া নাই, মই কোনো ঘোচ দিয়া নাই, দলত কোনো ঘোচ দিয়াৰ পৰিপন্থী হয় মই, দলক ভাল পাওঁ কাৰণে দলৰ অৰিহণা দিওঁ, সেইটো বেলেগ কথা, সময়ে সময়ে দলৰ অৰিহণা দিছোঁ। এই ধন কংগ্ৰেছ দলৰ পুঁজিলৈহে অনুদান হিচাপে দিছিলোঁ বুলি ক'লে ৰমেন বৰঠাকুৰে। হেলিকপ্টাৰৰ কাৰণে মোৰ পৰা 50 লাখ টকা লৈছে। ইপিনে ভূপেন বৰাক সভাপতি হিচাপে সফল বুলি মন্তব্য কৰিও হাইকমাণ্ডে দিলে দলৰ সভাপতিৰ দায়িত্ব ল'বলৈও সাজু বুলি ক'লে বৰঠাকুৰে। কিন্তু কালিলৈ যদি দলে মোক কয় যে ৰমেন বৰঠাকুৰ তুমি সভাপতি হ'ব লাগে, মই কিন্তু পিছুৱাই নাথাকিম। সময় বিকল্প শক্তিৰ সন্ধান কৰা হ'ব বুলিও ৰমেন বৰঠাকুৰে স্পষ্টকৈ ক'লে সংবাদ মাধ্যমত। আনহাতে ৰমেন বৰঠাকুৰক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰাই। বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা লোৱা সন্দৰ্ভত ভূপেন বৰাই কৰিলে আমোদজনক মন্তব্য। বিজেপিয়ে অশোক শৰ্মাৰ বিৰুদ্ধে যিদিনাই ব্যৱস্থা ল'ব, সেইদিনাই কংগ্ৰেছেও ৰমেন বৰঠাকুৰৰ বিৰুদ্ধে ব্যৱস্থা ল'ব। এটা সীমালৈকে চাই লৈছো, এটা সীমা এটা থাকে। উল্লেখযোগ্য যে APCCৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে টিকটৰ নামত ৰমেন বৰঠাকুৰৰ পৰা 2 কোটি টকা লোৱা বুলি অভিযোগ আনিছিল দুলু আহমেদে। তাৰ পিছতে টকাৰ বিনিময়ত টিকট কাণ্ডৰ জোকাৰণি তুলিছিল কংগ্ৰেছৰ আভ্যন্তৰত। নিউজ ডেস্ক ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আৰু ৰমেন বৰঠাকুৰক এতিয়া চৌকছ ভূপেন বৰাৰ। 3 দিনৰ ভিতৰত দিব লাগিব জাননীৰ উত্তৰ। দল বিৰোধী আৰু অনুশাসন ভংগৰ অভিযোগ। বিধায়ক আব্দুৰ ৰচিদ মণ্ডলকো কাৰণ দৰ্শোৱাৰ জাননী। মণ্ডলৰ বিৰুদ্ধে দল বিৰোধী কাৰ্য, অনুশাসন ভংগৰো অভিযোগ উঠিছে। 2 দিনৰ ভিতৰত মণ্ডলে দিব লাগিব জাননীৰ উত্তৰ। ৰমেন বৰঠাকুৰক চৌকছ, লগতে দল বিৰোধী আৰু অনুশাসন ভংগৰ অভিযোগত বিধায়ক আব্দুল ৰচিদ মণ্ডললৈও কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে। মণ্ডলৰ বিৰুদ্ধেও দল বিৰোধী কাৰ্য, অনুশাসন ভংগৰ গুৰুতৰ অভিযোগ উঠিছে। 2 দিনৰ ভিতৰত মণ্ডলে দিব লাগিব জাননীৰ উত্তৰ। এফালে কংগ্ৰেছৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উঠাৰ পিছতে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰমেন বৰঠাকুৰে কৰিছে পদত্যাগ। নিৰ্বাচনৰ পাকখনত কংগ্ৰেছত পদত্যাগৰ জোৱাৰ উঠিছে। কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰৰ দায়িত্বত আছিল বৰঠাকুৰ। কংগ্ৰেছৰ সকলো বিষয় বাবৰ লগতে প্ৰাথমিক সদস্য পদো তেওঁ ত্যাগ কৰিছে। কংগ্ৰেছ নেতৃত্বৰ বিৰুদ্ধে সৰব হৈছিল ৰমেন বৰঠাকুৰ। কংগ্ৰেছলৈ 2 কোটি টকাৰ আৰ্থিক সাহায্য দিছিল বৰঠাকুৰে। গুৱাহাটী লোকসভা সমষ্টিত প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল ৰমেন বৰঠাকুৰ। আৰু মনোনয়ন পত্ৰত এতিয়া বিজেপিৰ শক্তি প্ৰদৰ্শনৰ যুঁজ। নগাঁৱত মনোনয়ন দিলে সুৰেশ বৰাই। সুৰেশ বৰাৰ মনোনয়ন পৰ্বত অংশ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উপস্থিত থাকিল কেইবাজনো মন্ত্ৰী। সূৰ্য থাকিলেহে চন্দ্ৰ জিলিকি থাকিব, মোদী থাকিলেহে মই জিলিকি থাকিব পাৰিম। সুৰেশ বৰাৰ মনোনয়ন দাখিল পৰ্বত উপস্থিত থাকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনিলে বিজেপি জাগৰণ। বিশাল জনসভাত সমৰ্থকক উৎসাহিত কৰি মুখ্যমন্ত্ৰীয়ে ক'লে, আমাৰ প্ৰাৰ্থী নৰেন্দ্ৰ মোদী। বিজেপিক ভোট দিলেই নৰেন্দ্ৰ মোদীৰ নামত পৰিব ভোট। বাৰাণসীত উঠিছে,
কিন্তু আমি মোদী ডাঙৰীয়া কেনেকৈ প্ৰধানমন্ত্ৰী কৰিম যদি নগাঁও ৰাইজে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী কৰিব খোজে এই সুৰেশ বৰাক আমি দেখাব লাগিব অৰ্থাৎ সুৰেশ বৰাৰ কাৰণে পদুমত ভোট মাৰি দিলে আৰু মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈ গ'ল বুজি পালেনে সবে গতিকে মোদী কোন নগাঁও বৰ্তমান মোদী সুৰেশ বৰা নগাঁও লোকসভাৰ প্ৰাৰ্থী সুৰেশ বৰাৰ মনোনয়ন দাখিলক লৈ নগাঁৱত সৃষ্টি হ'ল উদুলি মদুলি পৰিৱেশ মনোনয়ন দাখিলৰ পূৰ্বে হাজাৰ হাজাৰ লোকে ভৰাই পেলোৱা বিশাল জনসভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছক তোলা ধুনা দি ক'লে নগাঁৱৰ মোদী সুৰেশ বৰা কংগ্ৰেছ দল এতিয়া পুৰণা নোটৰ দৰে কংগ্ৰেছৰ প্ৰাৰ্থীক ভোট দিলেও আমাক একো দিব নোৱাৰে কংগ্ৰেছৰ কথা চিন্তা কৰি লাভ নাই কংগ্ৰেছ পাম যোৱা ফুটবল ইলেকশন আহিছে কংগ্ৰেছ কংগ্ৰেছৰ কথা কৈ লাভ নাই এইবিলাকত পাম যোৱা ফুটবল হয় কোনো কোনে ভোট দিব কংগ্ৰেছে কোনোবাই ভোট দিব নিয়ে কংগ্ৰেছ দল উঠিছে কিন্তু কংগ্ৰেছ দল এতিয়া পুৰণা নোটৰ দল পুৰণা নোট দিলে বজাৰত কোনোবাই ভাল বস্তু দিব নেকি আজিৰ দিনত দিব নেকি তেনেকে কংগ্ৰেছৰ পাৰ্টীক ভোট দিলেও কংগ্ৰেছে আমাক একো দিব নোৱাৰে মোদী ডাঙৰীয়াই ভাৰতক ক'ত লৈ গ'ল আজি আমি সকলোৱে দেখিছো আৰু সেইকাৰণে কংগ্ৰেছ দলৰ কথা চিন্তা কৰি লাভ নাই ইউ ডি এফৰ কথা চিন্তা কৰি লাভ নাই আমাৰ মাত্ৰ এটাই চিন্তা নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ভাৰতৰ প্ৰধানমন্ত্ৰী পাতিব লাগিব তিনিটা বছৰত অসমৰ বহু উন্নয়ন হ'ল আন্দোলন নোহোৱা হ'ল অসমৰ উন্নয়নত বিজেপিৰ অৱদানৰ খতিয়ান দি মুখ্যমন্ত্ৰীয়ে চৌব্বিছৰ নিৰ্বাচনৰ বাবে ৰাইজৰ পৰা বিচাৰিলে সঁহাৰি আজিৰ পৰা আপোনালোকে হিমন্ত বিশ্ব শৰ্মা এই যে কামখিনি আমি কৰিম বুলি ক'লো এই কামখিনি আপোনালোকে ৰাইজৰ মাজত লৈ যাব লাগিব সকলোকে বুজাব লাগিব যে বিজেপিক ভোট দিব লাগে আৰু বিজেপিক ভোট দিলে অসমৰ উন্নতি হ'ব আৰু সমাজখনৰ উন্নতি হ'ব মানুহ শান্তিত থাকিব শান্তিৰ লগত আমাৰ ঘৰলৈ সমৃদ্ধি আহিব আনহাতে জনসভা সম্বোধন কৰিয়েই সুৰেশ বৰাৰ মনোনয়ন দাখিলৰ বিশাল ৰেলীত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সুৰেশ বৰাৰ মনোনয়ন দাখিল পৰ্বত অংশগ্ৰহণ কৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ লগতে মন্ত্ৰী অতুল বৰায়ো লগতে ৰূপক শৰ্মা জিতু গোস্বামীকে ধৰি কেইবাগৰাকী বিধায়কে অংশগ্ৰহণ কৰিলে সমদলত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দৰং ওদালগুৰিত মনোনয়ন দিলে বিজেপিৰ দিলীপ শইকীয়াই মনোনয়ন দিবলৈ সদলবলৈ ওলাই আহিল দিলীপ শইকীয়া দিলীপ শইকীয়াক মনোনয়ন পৰ্বত সংগ দি ঢেকীয়াজুলিত শোণিতপুৰৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জাপি আৰু কুশভজ্জিত বাহনত মুখ্যমন্ত্ৰীৰ ৰোড শ্ব মুখ্যমন্ত্ৰীৰ হাতখন এবাৰ চুই চাবলৈ জনতাৰ হেঁপাহ মুখ্যমন্ত্ৰীৰ সৈতে এখন চেলফি ল'বৰ বাবে ৰাইজৰ অন্তহীন উৎসাহ এয়া ওদালগুৰিৰ ৰাজপথ ৰাজপথত ভাৰত মাতাৰ জয়ৰ শ্লোগান ৰাজপথত বিজেপিৰ জয়ৰ ধ্বনি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত জনসমূত্ৰৰ মাজত মনোনয়ন দাখিল কৰিলে ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই ইফালে জিলা আয়ুক্ত কাৰ্যালয়ত মনোনয়ন দাখিলৰ পূৰ্বে ওদালগুৰিত অনুষ্ঠিত হ'ল বিশাল জনসভা এই জনসভাতেই মঞ্চত মুখ্যমন্ত্ৰীক পিন্ধোৱা হ'ল বৃহদাকাৰ পুষ্পমালা মুখ্যমন্ত্ৰীৰ জনসভাত অংশ ল'বলৈ শিলদল ভাঙি আহিল ৰাইজ ৰাইজৰ ভিৰ দেখি 3 লাখ ভোটত জিকাটো নিশ্চিত বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইফালে ওদালগুৰিত দিলীপ শইকীয়াৰ মনোনয়ন দাখিল পৰ্বত অংশ লৈ ঢেকীয়াজুলিত ৰঞ্জিত দাসৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে ৰাইজৰ আনন্দ উল্লাস দেখি মঞ্চতেই নাচি উঠিল মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী মোদীক জয়ী কৰোৱাবৰ বাবে বিজেপিক সমৰ্থন দিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 5 লাখতকৈ বেছি ভোটত জিকিব লাগিব ঢেকীয়াজুলিৰ পৰা হাইয়েষ্ট লিড দিব লাগিব পাৰিবনে নোৱাৰিব ঢেকীয়াজুলিৰ পৰা হৰেণ ভূমিজ আৰু ওদালগুৰিৰ পৰা ৰিপুঞ্জয় দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
অসমৰ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী। ইয়াৰ সমান্তৰালভাৱে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানেও চলাব অসমত প্ৰচাৰ। নিৰ্বাচনী পৰিৱেশ ৰণাংগণত পৰিণত হোৱাৰ লগে লগে এতিয়া ষ্টাৰ কেম্পেইনাৰ হিচাপে অসমলৈ আহিব ৰাষ্ট্ৰীয় নেতাসকল। ৰাজ্যত তুংগত উঠিছে নিৰ্বাচনী ঢৌ, ৰণত নামিছে ৰথী মহাৰথী। নির্বাচনী রণসিংহা বজাবলৈ অসমলৈ আহিব প্রধানমন্ত্রী, কেন্দ্রীয় গৃহমন্ত্রীর পৰা পঞ্জাবৰ মুখ্যমন্ত্রীলৈকে। নির্বাচনী প্রচার চলাবলৈ 17 এপ্রিলত অসমলৈ আহিব মোদী। নলবাৰীত বিশাল জনসভাত অংশ লব প্রধানমন্ত্রীগৰাকীয়ে। আনহাতে দুদিনীয়া কার্যসূচীরে অসমলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। 7 আৰু 8 এপ্রিলত চলাব নির্বাচনী প্রচার। 7 এপ্রিলত হুজাৰী সভাত অংশ লব কেন্দ্রীয় গৃহমন্ত্রীগৰাকীয়ে আৰু 8 এপ্রিলত বিশ্বনাথ আৰু গহপুৰত চলাব নির্বাচনী প্রচার। ইতিমধ্যে গহপুৰৰ ঘাঁহিগাঁও ষ্টেডিয়ামত চলিছে প্রস্তুতি। প্রস্তুতির বুজ লবলৈ বৃহস্পতিবাৰে গহপুৰত উপস্থিত হয় মন্ত্রী অশোক সিংঘাল। মন্ত্রী সিংঘালৰ সৈতে আলোচনাত মিলিত হয় বিধায়ক উৎপল বৰা, প্রমোদ বৰঠাকুৰৰ লগতে শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্রার্থী রঞ্জিত দত্ত। না তেখে আমি আদৰিবলৈ একদম প্ৰস্তুত আছো আৰু প্ৰস্তুতিবোৰ আৰম্ভ হৈছে। সো মই ভাবো যে কোনো টেনশ্যন ল'ব লগা একো নাই, খুব ভাল ফলাফল হ'ব। আৰু শোণিতপুৰতো মই ভাবো যে এতিয়া ইতিহাস হ'ব, যিমান আমাৰ ডিফাৰেঞ্চ থাকিব ভোটৰ, জিকা ভোটৰ ডিফাৰেঞ্চ, এতিয়া ইতিহাস হ'ব। আনহাতে বিহুৰ পূৰ্বে অসমলৈ আহি আছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান। শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। বিশ্বনাথ চাৰিআলিত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ভগৱন্ত মানে। নতুন দল, নতুন কথা, নতুন আশাৰে ৰাইজে দেখিবলৈ পাব। আমি বৃহৎ ডাঙৰ সভা কৰি ডাঙৰ ষ্টেজ বনাই ডিঙি ফুলাই লেকচাৰ দি পেলাই আমি নকৰোঁ। তুষাৰ হাজৰিকা আৰু গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। বিজেপিৰ সাংসদ হেমা মালিনীক লৈ কংগ্ৰেছৰ সাংসদ ৰণদীপ সূৰ্যেৱালাৰ বিতৰ্কিত মন্তব্য। বৰ্ষীয়ান অভিনেত্ৰী তথা সাংসদ হেমা মালিনীক লৈ যৌন গন্ধী মন্তব্য কৰিছিল ৰণদীপ সূৰ্যেৱালাই। কংগ্ৰেছৰ সাংসদজনৰ এই মন্তব্যৰ পিছতে জাঙুৰ খাই উঠিছে বিজেপিৰ IT চেলকে ধৰি সকলো নেতা। ताकि वो हमारी आवाज उठा सके, हमारी बात मनवाए, इसीलिए बनाते हूँ। कोई हेमा मालिनी तो है नहीं जो चाटने के लिए बनाते हूँ। नारी शक्ति को अपमान, नारी विद्वेषी मंतव्य, हेमा मालिनी अपमान। ঢকঢকীয়া বগা আৰু ফিট ফিটিয়া চোলা পিন্ধি ভব্য গব্য হৈ ঘূৰি ফুৰে কংগ্ৰেছৰ এইগৰাকী নেতা ৰণদীপ সূৰ্যেৱালা। পিছে এই সুন্দৰ চেহেৰাৰ আঁৰৰ মানুহজনৰ স্বৰূপ ওলাই পৰিল নিৰ্বাচনী সভাত। প্রায় 2 দশক এগৰাকী নারীয়েই নেতৃত্ব দি থকা কংগ্রেস দলৰ নেতা এজন। কিন্তু আচলতে নারীৰ প্ৰতি নাই তিলমানো সন্মান। বিজেপি নেত্রী হেমা মালিনীৰ নাম লৈ চূড়ান্ত অপমানজনক মন্তব্য করিলে ৰণদীপ সূৰ্যেৱালাই। নারী জাতিকে অশ্রাব্য শব্দরে অপমান কৰি সূৰ্যেৱালাই কলে মহিলাসকলক সাংসদ বিধায়ক বনায় কিয়। হেমা মালিনীটো নহয় যে ताकि वो हमारी आवाज उठा सके, हमारी बात मनवाए, इसीलिए बनाते हूं। कोई हेमा मालिनी तो है नहीं जो चाटने के लिए बनाते हूं। সূৰ্যেৱালাৰ এই বিতৰ্কিত মন্তব্যৰ পিছতে উভতি ধৰিছে বিজেপিয়ে। খোদ হেমা মালিনীয়ে কংগ্ৰেছৰ এই কাণ্ড কঠোৰ ভাষাৰে নিন্দা কৰিছে। আনহাতে বিজেপিয়ে ইয়াক লৈ আৰম্ভ কৰিছে এক শ্লোগান, নাৰী শক্তি কা অপমান, কংগ্ৰেছ কি পেহচান। टारगेट क्यों करते हैं आप उनसे पूछिए ना, बिकॉज वी आर वेरी पॉपुलर, वी आर फेमस एंड सो टारगेट उन्हीं पे किया जाता है जो नाम वाले हैं ना, जो नाम नहीं है किसी के उसको टारगेट करके फायदा गया उनका। आई हैव नो आइडिया अबाउट इट एंड देन आई थिंक उन लोगों को हमारे प्रधानमंत्री जी से सीखना चाहिए और महिलाओं का कितना सम्मान करना चाहिए। बीजेपी प्रार्थी कंगना रनौत कय নারীর প্রতি কংগ্রেস নেতাসকলৰ মানসিকতা নিকৃষ্ট আৰু দিনে দিনে কংগ্রেসীসকলৰ অধপতন হ'ব ধৰিছে।
বিজেপি নেতা শেজাদ পুনেওয়ালা অমিত মালভিয়াকে ধরি সকলে সংবাদ মাধ্যমের উপরি সোশ্যাল মিডিয়াতো তীব্র আক্রমণ করেছে কংগ্রেসক। শেজাদ পুনেওয়ালাই কয় কংগ্রেস সদায় নারী বিরোধী, এবার নারী শক্তিয়ে কংগ্রেসক এশিকনি দিব। নারী শক্তি কা অপমান, ইহি কংগ্রেস পার্টি কি পহচান। और अब एक नहीं, दो नहीं, कई कांग्रेस के नेता है जो बार बार महिला शक्ति, नारी शक्ति का अपमान कर रहे हैं। लेटेस्ट रणदीप सुरजेवाला है, जो राहुल गांधी प्रियंका वाड्रा के करीबी है, जो अभद्र टिप्पणी जो उन्होंने की है हेमा मालिनी जी को लेकर, वो दोहराई भी नहीं जा सकती। ऐसी टिप्पणी ये दिखाती है कि किस प्रकार से कांग्रेस पार्टी की महिला विरोधी सोच है। অসমতো রণদীপ সূর্যেওয়ালার নারী বিদ্বেষী মন্তব্যর প্রচণ্ড বিরোধিতা করেছে মহিলা সমাজে। You have Randeep Surjewalaji, who is commenting on Hema Malini, who is the same age as Sonia Gandhi. On the other hand, you have a prime minister that has empowered every woman in public life, as well as whether she is literate, secure, financially empowered. And when we use the word Nari Shakti Vandan, it's not just a mere saying. It is an embarkment of a future of the women of India. বিজেপি বিধায়ক দিগন্ত কলিতাই কয় যে কংগ্রেসে মাতৃকন্যা ভগ্নী জিয়রীক সন্মান করবলৈ পাহৰি গৈছে, ইয়ার ফল ভুগিব লাগিব দলটোৱে। कांग्रेस का खुद अपना माँ को जहाँ सम्मान नहीं दे सकता है, वो देश का क्या सम्मान देगा। एकदम क्लियर है, वो अभी जो कांग्रेस का लीडर लोग है, उन लोग माँ लोग को सम्मान नहीं दे सकते है, बेटी को लोग को सम्मान नहीं दे सकता है। हमारा प्रधानमंत्री क्या बोला था पहली बार आके, बेटी बसाओ बेटी पढ़ाओ, ये तो हमारा एजेंडा था। आज तो ये वास्तव में हो रहा है, रियलिटी में हो रहा है। উল্লেখযোগ্য যে হরিয়ানা মহিলা আয়োগে রণদীপ সূর্যেওয়ালালৈ জারি করেছে জাননী। বিজেপিয়ে কংগ্রেস নেতাগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে হরিয়ানা চৰকাৰক। নিউজ ডেস্ক, নিউজ 18, অসম, নর্থ ইষ্ট। কংগ্রেসৰ পৰা পদত্যাগ কৰিছে গৌৰৱ পল্লৱে। পদত্যাগ কৰি কংগ্ৰেছৰ বিৰুদ্ধে ইটোৰ পিছত সিটোকৈ বিস্ফোৰণ ঘটালে গৌৰৱ পল্লৱে। কংগ্ৰেছৰ সৈতে সম্পৰ্ক সেট করিলে সঞ্জয় নিরুপমেও। সঞ্জয় নিরুপমর লগতে কংগ্রেসে চলি আছে পাঁচটা পাওয়ার সেন্টার। কংগ্রেসত থাকি ভাল লগা নাছিল, মই সনাতন ধর্ম বিরোধী মন্তব্য করিব নোৱাৰো, পুয়া গধূলি মই দেশৰ বাবে সম্পদ সৃষ্টি করা লোকসকলক গালি পাৰিব নোৱাৰো, এই বুলি কংগ্রেস দল ত্যাগ করিলে কংগ্রেসৰ এজন অতি বিচক্ষণ আৰু বাকপটু নেতা গৌৰৱ পল্লৱে। लिबरलाइजेशन, प्राइवेटाइजेशन, ग्लोबलाइजेशन जो डॉक्टर मनमोहन सिंह जी, पीवी नरसिम्हा राव साहब ने देश को दिया, आज पार्टी उसी चीजों का विरोध करती है। हम देश में वेल्थ क्रिएटर्स का सुबह शाम गालियां देते हैं उनको, जो बिजनेस करके रोजगार उत्पन्न करते हैं उनको गालियां देते हैं। जिस विनिवेश को कांग्रेस पार्टी लाई जी, उस विनिवेश का आज विरोध किया जा रहा है। तो मैं इन चीजों से क्षुब्ध था, मैंने पार्टी के प्लेटफॉर्म पे भी ये कई जगह बात उठाई और मेरे विस्तार से ये सारी चीजें अपने पत्र में। कांग्रेस एजन अन्यतम मुखपत्र आसिल गौरव पल्लव, किंतु विगत कईबा माह धरी कोनो न्यूज चैनल अनुष्ठान अंश लुआ नासिल गौरव पल्लवे। निजर पदत्याग पत्र गौरवे लिखिसे कांग्रेस एतिया दिशहरा होई पड़िसे। कांग्रेसत नतून चिंतार पथ देखुआ युव नेतार कदर नाई, পুরনি চিন্তাধারে চলি থাকিব বিচাৰে কংগ্রেস দল। কংগ্রেস দলটো ভূমিৰ পৰা সম্পূর্ণরূপে বিচ্ছিন্ন হৈ পৰিছে আৰু নতুন ভাৰতৰ আশা আকাংক্ষা বুজি নাপায় কংগ্রেস দলে। কংগ্রেস পার্টি কি চুপ্পি জব পার্টি কে কুছ নেতা, এলায়েন্স কে কুছ বড়ে নেতা সনাতন কা বিরোধ করতে হ্যায় আর উস সময় হামারে পার্টি কি চুপ্পি সে শুভ্ধ হুঁ জি। मैं राम मंदिर में पे पार्टी के स्टैंड से शुभ हूँ। गौरव पल्लवी नहय, कांग्रेस एरिले दलटोर आन एजन तीक्ष्णधी और बलिष्ठ नेता संजय निरूपमे। दल त्याग करिए संजय निरूपमे कांग्रेस सम्पर्के करिले आन एक विस्फोरण। कांग्रेसत चलि आछे पांचटा पावर सेंटर। सोनिया गांधी, राहुल गांधी, प्रियंका गांधी, मल्लिकार्जुन खड़गे और के सी वेणुगोपाल पृथक पृथक पांचता पावर सेंटर चलि आछे कांग्रेस। वैचारिक तौर पर तो दिशाहीन है, ऐसा कई लोगों ने कई बार कहा, कांग्रेस पार्टी के लोगों ने ही कहा,
लेकिन संरचनात्मक तौर पर एक पूरी तरह से बिखरी हुई पार्टी है। पहले कांग्रेस में एक पावर सेंटर हुआ करता था और उसका एक कॉकस होता था, उसके कोटरी होते थे, दरबारी होते थे और उसके खिलाफ बाकी लोग लड़ते रहते थे या संघर्ष करते रहते थे। इस समय कांग्रेस पार्टी में 5 पावर सेंटर्स हैं। उल्लेखयोग्य जे দলীয় অনুশাসন ভঙ্গৰ অভিযোগত সঞ্জয় নিৰূপমক 6 বছৰৰ বাবে দলৰ পৰা নিলম্বন কৰিছে কংগ্ৰেছে। কিন্তু সঞ্জয় নিৰূপমৰ দাবী পদত্যাগ পত্ৰ মেইল কৰাৰ পিছতহে কৰিছে নিলম্বন। মানে ৰাত 10:40 পৰ খড়গেজী কো আপোনাৰ ইস্তফা ভেজ ভি দিয়া থা আৰু মুঝে লাগতা হ'য় কি উসকে তৎকাল বাদ শায়দ উস ইস্তফে মে কুছ এসে শব্দ থে এসা মেৰা এক্সপ্ৰেশন থা উনকো লগা কি কুছ জ্যাদা হো জায়েগা আগৰ হম চুপ ৰহেঙ্গে। तब उन्होंने इस प्रकार का एक फैसला किया। मतलब A4 साइज का एक कागज कांग्रेस पार्टी ने आखिरकार बर्बाद कर दिया, ऐसा मेरा मानना है। लक्षणीय जे निर्वाचन प्राक्षण गौरव बल्लभ और संजय निरूपम दरे नेताक हेरवलिया हुआ कांग्रेस दलर बाबे मुख्यम आघात। न्यूज डेस्क रिपोर्ट न्यूज 18 অসম নর্থ ইষ্ট। রাহুল গান্ধীর নাই নিজা গাড়ি নাই নিজা ঘরও মনোনয়নের দিয়া শপথনামাত এই তথ্য দিলে ভাইনার কংগ্রেস প্রার্থীগুলো। শপথনামার মতে রাহুল গান্ধীর সম্পত্তির পরিমাণ 20 কোটি টাকা, তারে 11.5 কোটির আছে স্থাবর সম্পত্তি, অস্থাবর সম্পত্তির পরিমাণ হয়েছে 9 কোটি টাকা। রাহুল গান্ধীর ধন সম্পত্তি কিমান, মাটি বাড়ি বাহন আ অলংকার কিমান আছে, মনোনয়নের সময়ত শপথনামাত কি কি তথ্য দিলে কেরালার ওয়াইনার সমষ্টির সাংসদ প্রার্থী রাহুল গান্ধীয়ে? দেশত খুজেরেই ভারত যাত্রা করে ফুরা রাহুল গান্ধী এখন বাহনেরও মালিক নহয়, নিজাক ঘর মাতিও নাই। গাড়ি মাটি বাড়ি নোহা ডেকা এজনক দরা হিসাবে পছন্দ করবলে কোনোবা পাত্রিয়ে চিন্তাত পড়ব পারে, কিন্তু এনেকা তথ্য দিয়ে এটা দেশবাসীর পছন্দর পাত্র হবলে চেষ্টা চলাইছে রাহুল গান্ধীয়ে। 20 কোটি টাকার সম্পত্তির হিসাব দি বুধবারে মনোনয়নের সময় শপথনামা দাখিল করলে কংগ্রেসের নেতাগুলো। এই 20 কোটি টাকার ভিতর স্থাবর সম্পত্তির পরিমাণ প্রায় 11 কোটি টাকা আর অস্থাবর সম্পত্তির পরিমাণ 9 কোটি টাকা। শপথনামার মতে রাহুল গান্ধীর নগদ ধন আছে মাত্র 55,000 টাকা, ব্যাংকত আছে 26,25,000 টাকা, বিভিন্ন বোন আর শেয়ার বাজারত আছে 3,33,00,000 টাকা, মিউচুয়াল ফান্ডত আছে 3,81,00,000 টাকা, সোণৰ অলংকাৰৰ বন্দত আছে 15,21,00,000 টাকা, আনহাতে রাহুল গান্ধীৰ অলংকাৰৰ পৰিমাণ হল 4,20,00,000 টাকা। দিল্লীৰ মেহৰুলিত রাহুল গান্ধীৰ কৃষিভূমি থকাৰ লগতে গুৰগাঁৱত আছে ব্যক্তিগত কাৰ্যালয়, এই কাৰ্যালয়টোৰ মূল্য 9 কোটিৰো অধিক। নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট। 6 জনগোষ্ঠীক